নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেললৈ। তো অসম চৰকাৰ উচ্চতৰ শিক্ষাৰ সঞ্চালক, তো এইটো আপোনালোকৰ অফিচিয়েল ৱেবছাইট হয় DHE বুলি আপোনালোকে চাৰ্চ কৰিব। DHE.online.in আপোনালোকে চাৰ্চ কৰিব, অথবা মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম যে আপোনালোকৰ অনলাইন এডমিশ্যন কৰিবলৈ ইউনিক আইডি আপোনালোকৰ লাগিব। সকলো বিদ্যালয়তে আপোনালোকৰ ইউনিক আইডিসমূহ তাতে বিচাৰিব। তো কেনেদৰে জেনেৰেট কৰিব আপোনালোকে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে, যোনসকলে হাই ছেকেণ্ডেৰী পাছ কৰিছে আৰু আপোনালোকৰ যোনসকলে ডিগ্ৰী কৰি আছে তেওঁলোকৰ বাবেও বহুতো ইম্পৰ্টেণ্ট হয়। তো আৰু এটা সুখবৰ দিম যে আপোনালোকৰ ইউনিক আইডি আপডেট বেংক পাছবুক আপডেট দিব লাগিব। তাতে আপোনালোকৰ যদি কিতাপ ক্ৰয় কৰিবলৈ আপোনালোকক 1000 টকাকৈ দিয়া হ'ব। তো ষ্টেপ বাই ষ্টেপ নিজৰ মোবাইলত কেনেধৰণে কৰিব সকলোবোৰ আপোনালোকে চাই যাব, ইম্পৰ্টেণ্ট হয়। তো আপোনালোকৰ যোনটো অফিচিয়েল ৱেবছাইটৰ যোনটো 1000 টকা দিব সেইটো মেছেজ প্ৰথমতে দেখুৱাই লওঁ। তো আপোনালোকে চাই ল'ব। তো আপোনালোকে ইয়াতে দেখা পাইছে UG ষ্টুডেণ্টছ আৰ ৰিকুৱেষ্টেড টু আপডেট দেয়াৰ বেংক একাউণ্ট ডিটেইলছ এণ্ড আপলোড দি ফ্ৰণ্ট পেজ অফ দি বেংক পাছবুক টু এভেইল টেক্সট বুক গ্ৰাণ্ট অফ RS 1000 অন অৰ বিফ'ৰ 7 জুলাই। আপোনালোকে ইয়াতে তাৰিখটো দিছে 7 জুলাই আগত আপোনালোকে আপডেটসমূহ দিব লাগিব আৰু 1000 টকা আপোনালোকে কিতাপ ক্ৰয় কৰিবলৈ পাব যোনসকল UG ষ্টুডেণ্ট হয়। তো এইবাৰ আপোনালোকৰ যোনসকলে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে ইউনিক আইডিসমূহ বনাই ল'ব লাগিব। তাৰপিছত আপোনালোকেও 1000 টকাকৈ কিতাপ কিনিবলৈ পিছত আপোনালোকক দিয়া হ'ব। তো চাই ল'ব ষ্টেপ বাই ষ্টেপ কেনেদৰে কৰিব লাগে, মই সকলোবোৰ দেখুৱাই যাম। চ' বন্ধুসকল, আপোনালোকে গভৰ্ণমেণ্ট অফ আছাম ডাইৰেক্টৰেট অফ DH অথবা হায়াৰ এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইটত আহিব। তো আপোনালোকে দেখা পাব এই ধৰণৰ অফিচিয়েল যোনটো আপোনালোকৰ ৱেবছাইট। তো আপোনালোকৰ ইয়াতে দেখা পাব কেনেধৰণে এই ধৰণে আপোনালোকৰ প্ৰথমে ওলাব। তো ইয়াতে আপোনালোকৰ যোনসকলে আপডেট দিব লাগে ইয়াতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ ফ্ৰণ্টত এই ধৰণে দেখা থাকিব। তো আপোনালোকে গ' ফৰ ৰেজিষ্ট্ৰেশ্যন, যোনসকল নতুন হয় তাত ক্লিক কৰিলে আপোনালোকে পাই যাব। আৰু যোনসকলৰ আপডেট পাছবুক আপডেট দিব লাগিছে ছেকেণ্ডত আপোনালোকে ক্লিক কৰিলে আপোনালোকে কৰিব পাৰিব। এইটোত ষ্টুডেণ্ট লগ ইন ইউনিক আইডি এণ্ড ডেট অফ বাৰ্থ দিলে হৈ যাব। আৰু নেক্সটটো ইউনিক আইডি আৰু পাছৱৰ্ডৰ দ্বাৰাও আপোনালোকে লগ ইন কৰিব পাৰিব। আৰু আপোনালোকৰ যোনটো নেকি যদিহে ইউনিক আইডি পাহৰি গৈছে তেন্তে ইয়াত ফৰগট ইউনিক আইডি ক্লিক হেয়াৰটো ৰিট্ৰাইভটোত ক্লিক কৰিলে আপোনালোকে যোনটো হেৰাইছিলে আপোনালোকৰ বা আপোনালোকৰ যদি পাহৰি গৈছে তেন্তে আপোনালোকে ইয়াতে ডাউনলোড দিব পাৰিব। তো আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ প্ৰথমে স্ক্ৰল ডাউন কৰিব তললৈ। তো যোনসকল ষ্টাৰ চিন থাকিব সেইখিনি আপোনালোকৰ মেণ্ডিটৰী হ'ব। তো প্ৰথমে আপোনালোকে ইয়াতে দিব লাগিব ফাৰ্ষ্ট নেম, আপোনালোকৰ যেনিবা আপোনালোকৰ মনোজ হয় নামটো, তো মনোজটো ইয়াতে টাইপ কৰিব লাগিব। আৰু আপোনালোকৰ মিডল নেম যদি আছে কুমাৰ চুমাৰ তেন্তে দিব লাগিব। আৰু লাষ্ট নেম যদি আপোনালোকৰ কিবা আছে লাষ্ট নেম দিব লাগিব। লাষ্ট নেমটো প্ৰায়ে থাকে, তো মিডল নেমটো আপোনালোকৰ থাকিব পাৰে নাথাকিব পাৰে। তো ফাৰ্ষ্ট নেম এণ্ড লাষ্ট নেমটো দিব পাৰে আপোনালোকে। ইয়াত মেণ্ডিটৰী দিয়া আছে, মেণ্ডিটৰীত দিব লাগিব। ফাদাৰ্ছ নেম দিব, মাদাৰ্ছ নেম দিব, মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ, আপোনালোকৰ সঠিক ডাটাসমূহ ইয়াতে পুট কৰিব লাগিব। তো নেক্সট আপোনালোকৰ জেণ্ডাৰ দিব লাগিব, ৰিলিজিয়াছ, কাষ্ট, TGL যদি হয় তেন্তে য়েছ দিব। আপোনালোকে ক্লিক কৰিলে দেখা পাব। তো ইয়াতে ক্লিক কৰিলে দেখা পাব য়েছ বা ন', যদি ন' হয় ন', যদি য়েছ হয় য়েছ দিব লাগিব। তো কাষ্টটো আপোনালোকৰ ইয়াতে যি হয় আপোনালোকে দিব পাৰিব নিজৰ। আৰু ৰিলিজিয়নটো দিব লাগিব আপোনালোকৰ কি হয়। জেণ্ডাৰ দিব মেল ফিমেল সকলো। PWD যদি ডাটা হয় তেন্তে PWD যদি হয় তেন্তে য়েছ, যদি ন' দিব। আৰু ষ্টেট অফ ডমিচাইল আছাম থাকিব। ডিষ্ট্ৰিক্টটো আপোনালোকে চিলেক্ট কৰিব কোনখন ডিষ্ট্ৰিক্টৰ, আপোনালোকৰ সকলোবোৰ ডিষ্ট্ৰিক্ট ইয়াতে দেখা পাব। যদি আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টসমূহ ইয়াতে চিলেক্ট কৰিবলৈ অপশ্যনটো দেখা পাব। তো এক্সামিনেশ্যন এণ্ড কোৰ্ছ ইনফৰমেশ্যন এইটো ইম্পৰ্টেণ্ট হয়। আপোনালোকৰ চেকিং এডমিশ্যন ফৰ আপোনালোকে কিহত এডমিশ্যন কৰিব, HSত নে UGত নে PGত। তো আপোনালোকে নিশ্চয় HS পাছ কৰি UGতে কৰিব, UGত। তাৰপিছত চেকিং এডমিশ্যন ইয়েৰ, তো আপোনালোকৰ ইয়েৰ ফাৰ্ষ্ট ইয়েৰ হ'ব, ফাৰ্ষ্ট ছেমিষ্টাৰ। তো লাষ্ট এক্সামিনেশ্যন পাছ আপোনালোকে কেতিয়া পাছ কৰিছিলে সেইটো আপোনালোকে কি এক্সামিনেশ্যন পাছ কৰি আছে তেন্তে HS। তো হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তো ইয়াতে আপোনালোকৰ HSৰ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পুট কৰিব লাগিব। তো ইয়াতে পুট কৰিব HSৰ নাম্বাৰটো, ইয়াত HSৰ নাম্বাৰো পুট কৰিব লাগিব।
তো সেইটো ফিল আপ কৰি ল'ব আৰু ইয়াতে আপোনালোকৰ বেংক একাউণ্ট নাম্বাৰ ইম্পৰ্টেণ্ট হয় এইকেইটা আপোনালোকৰ বহুতো মনোযোগেৰে বহাব যিহেতু আপোনালোকৰ একাউণ্টত পইচা সোমাব ন তো তাৰ বাবে আপোনালোকৰ বেংক একাউণ্ট হোল্ডাৰ নেমটো ইয়াতে দিব প্ৰথমে নামটো কাৰ নামত আছে বেংক নেম দিব তাৰপিছত বেংক একাউণ্ট নাম্বাৰ আৰু IFSC কোড সেইকেইটা ভালদৰে দিব আৰু বেংক একাউণ্ট নাম্বাৰ আকৌ পুনৰবাৰ কনফাৰ্ম কৰিব দিছে আৰু IFSC কোডটো কনফাৰ্ম কৰিব দিছে তো সেইকেইটা কনফাৰ্ম কৰি ল'ব তাৰপিছত আপোনালোকে সেইখিনি সকলো IFSC কোড কনফাৰ্ম বেংক একাউণ্ট নাম্বাৰ কনফাৰ্ম কৰাৰ পিছত আপোনালোকে এই টিকটোত এই বাকচটোত টিক কৰি দিব লাগিব এনেকৈ আপোনালোকৰ টিক কৰি দিব লাগিব তো টিক কৰাৰ লগে লগে আপোনালোকে ছাবমিট বটনটোত ক্লিক কৰি দিলে আপোনালোকৰ ফৰ্মখন ছাবমিট হৈ যাব আৰু ছাবমিট হোৱাৰ পিছত আপোনালোকে ডাইৰেক্ট আপোনালোকৰ যোনখন ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যনৰ যোনটো ওপৰতে আপোনালোকে দেখা পাব যে ডাউনলোড বুলি তো ইউনিক ID ডাউনলোড বুলি থাকিব তো সেই ডাউনলোডত আপোনালোকে ক্লিক কৰিলে আপোনালোকৰ ইউনিক ID একনলেজমেণ্টখন আপোনালোকে নিজৰ মোবাইলত ডাউনলোড কৰি চাব পাৰিব তো এইদৰে আপোনালোকে নিজৰ ইউনিক ID সমূহ বনাই ল'ব তো যদিহে আপোনালোকৰ এই ভিডিঅ'টোৰ পৰা হেল্পফুল হৈছে তেন্তে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে যিহেতু আপোনালোকৰ বাধ্যতামূলক হয় ইউনিক ID বনোৱাটো তো নিশ্চয় এই ভিডিঅ'টো আপোনালোকৰ বহুতো উপকাৰ হৈছে বুলি মই আশা কৰিছোঁ তো আজিলৈ আহোঁ নেক্সট ভিডিঅ' লগ পাম নতুন এটি ইনফৰমেশ্যন ভিডিঅ' লৈ তো ধন্যবাদ